এবাৰ সোশ্যাল মিডিয়াত মন্ত্রী অতুল বৰাক হত্যাৰ ভাবুকি নিউজ পোর্টেলৰ বাতৰিৰ কমেন্টত হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে আলফাৰ সদস্য বুলি দাবী কৰা একাউণ্টৰ পৰা ভাবুকি প্ৰদান কৰা হৈছে প্ৰাণক সন্দিন্দ নামৰ ফেচবুক একাউণ্টৰ পৰা এই ভাবুকি মন্ত্রীৰ গৃহত বোমা সংস্থাপন কৰি হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছে এটা নিউজ পোর্টেলৰ কমেন্ট বক্সত গৈ এনেধৰণে কমেন্ট দিছে নিজকে আলফা সদস্য বুলি দাবী কৰিছে আৰু মন্ত্রী অতুল বৰাৰ বাসগৃহত বোমা ফুটাই উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰিছে নাম প্ৰাণক সন্দিল্ল আৰু ফেচবুক একাউণ্টৰ পৰা এই নামৰ ফেচবুক একাউণ্টৰ পৰা ভাবুকি ধৰা এই বাৰ্তা সেই নিউজ পোর্টেলটোৰ কমেন্টত উল্লেখ কৰিছে লোকসভা নির্বাচনের প্রাক্ষণত যুযুধান রূপত শাসক বিরোধী কংগ্রেসী বিধায়ক রকিবুল হুসেনের মন্তব্যের পিছতে উভতি ধরলে মন্ত্রী জয়ন্ত মাল বরাই ইপিনে ভূপেন বরাক টার্গেট করে রাইজে সপনতো কংগ্রেসের কথা নাভাবে বলে কটাক্ষ করলে শাসকীয় বিধায়ক রূপ শর্মায় চৌবিশত সরকার হব কংগ্রেসের আৰু শাসনলৈ কংগ্ৰেছ আহিলেই বিপদ আহিব বিজেপি নেতাক দুর্নীতিগ্রস্ত সকলো বিজেপি নেতা যাব লাগিব জেললৈ এই সকিয়নি দিলে এপিসিসিৰ সভাপতি ভূপেন কুমার বৰাই তেজপুৰত ভূপেন বৰাই কেইবাটাও বিস্ফোৰক মন্তব্য করলে ভূপেন বৰাই কলে যে পেন্ডিং ফাইলসমূহ খোল খাব পুরনি ফাইলসমূহ খোল খাব আর বিপদ আহিব বিজেপি নেতার 25 কোটি টকাৰে মানুহ কিনিম বুলি কোৱা নেতাও যাব লাগিব জেললৈ ভূপেন বৰাই 25 কোটি দিলে আহিব রকিবুল হুসেনে 30 কোটি মান দিলে আহিব গৌরব গগৈ 40 কোটি মান দিলে হব জল জীবন মিশন মই দিব পাৰে এইখিনি টিকা হয় বিধায়ক হৈ ইমান টকাৰ গৰাকী কেনেদৰে হ'ল কোনো ধৰণৰ ঠিকা ঠুকলি নকৰাকৈ কোনো ধৰণৰ ব্যৱসায় নকৰাকৈ কোটি পুটি কেনেকৈ হ'ব পাৰে একোগৰাকী বিধায়ক এই প্ৰশ্ন উত্থাপন কৰিলে ভূপেন বৰাই গতিকে ইডিৰ সৈতে চিবিআইৰ সৈতে ইতিমধ্যেই যোগাযোগ কৰিছে ভূপেন বৰাই বা কংগ্ৰেছে আৰু সেয়েহে শাসনলৈ যদি কংগ্ৰেছ আহে তেতিয়াহ'লে এইসকল বিজেপি নেতাৰ বিপদ অনিবাৰ্য বুলি হুংকাৰ প্ৰদান কৰিলে এ পি চি চিৰ সভাপতিগৰাকীয়ে